হাই গাইজ, গুড মৰ্ণিং। মই আজি আহিছোঁ মানে পুৱাই পুৱাই নিগম চাব যাম। এতিয়া মানে আমি নিগম বুলি কওঁ কোন জেগাত কি কৰে নাজানো, এতিয়া মই যাব লৈছোঁ। কিছুমানে কাঠফুৰা কৰে, কিছুমানে নিগম কৰে, নাজানো কোনটো ভাত কি কৰে। বাৰু মই এতিয়া নিগম চাব যাব লৈছোঁ। তো জংঘলত আমাৰ বহুত নিগম ওলায়, তো কোনটো মানুহবিলাক যায়। তো মই পুৱাই পুৱাই ওলাইছোঁ, বৰষুণ দি আছে, তথাপিতো ওলাইছোঁ আৰু কি। এতিয়া লাগি যায় আছোঁ, আপোনালোকে চাই থাকিব। ইফালে নাই বাৰু, কেইটামান জেগা আছে, সেইকেইটা জেগাত যাম। ইফালে যাম অলপ পিছত, কিন্তু এইফালে দেৰিকৈ যাম অলপমান। কিন্তু আগত যেমন জেগা আছে, সেই জেগাটো চাই লওঁ আগত। মানে সকলোৱে গাঁৱত মানুহবিলাক খাই আছে, কিন্তু আমি পোৱা নাই খাবা। কিন্তু আজি বেছি আহিছোঁ পুৱাই পুৱাই, চাওকচোনটো কেনেকৈ পাওঁ নাপাওঁ। কিন্তু আপোনালোকে চাই থাকিব পৰা, কিন্তু সেইটো অলপ স্কিপ নকৰিব। তো গাইজ, এনেকৈ পুৱাই পুৱাই জংঘলত ফুৰি আছোঁ। বৰ্তমান এতিয়ালৈকে পোৱা নাই, চাব বৰ কোহাই আছে। তো এনেকৈ বেছি দিম আজি, মানে বহুত ডাঙৰ জংঘল আমাৰ এইখন। তো ইয়াতে মই আজি পুৱা বেছি আছোঁ, তো বেছি আহিছোঁ। তো আজি বেছি থাকিম, মোটামুটি নটামান বজাত চাম আজি। পুৰা তামান চাম আজি, তামান বিচাৰিম। তো এনেকৈ বেছি আছোঁ, আপোনালোকে চাই থাকিব, মই দেখাইছোঁ আপোনালোকক। চ' গাইজ, বহুত ঘূৰি ঘূৰি এতিয়া মানে পাই গ'লোঁ, মানে বহুত বিচাৰিলোঁ। তো মই এতিয়া অঘুলিম। তো এইটো আমি নাৰায়ণগম বুলি কওঁ, কিছুমানে সহজিম বুলি কয়, আৰু কাই কি কৰে নাজানো। কিছুমানে বাৰু এইটো কাঠফুলা বুলি কয়, চ' নাজানো কি কয়। তো মই এতিয়া অঘুলিম আপোনালোকৰ ঘূৰি পৰা। তো এতিয়া উগুলিম, তাতে আপোনালোকে কেনেকৈ উগুলো মই। নাৰী বঢ়িয়া এইটো আৰু নাৰী বঢ়িয়া ঠিক কেনেকৈ উগুলি আহে। তো চাই থাকিব, মই উগুলি আছোঁ। এইটো আৰু কিছুমানে সৰু সৰু হৈ থাকেতো। নাৰী চিঙি গ'লো লাহে লাহে বঢ়িয়া লাষ্টত লোক চিঙিছে। আৰু এইটো লাহে বঢ়িয়া। তো মই এনেকৈ উগুলি আছোঁ, আৰু আছে অলপ। এইফালে ভালকৈ চাব লাগিব, নহ'লে চুটি দিব লাগিব, বেয়া হৈ যাবতো। সেইকাৰণে লাহে লাহে দিব লাগিব, লাহে লাহে নাৰী তামান লাহে লাহে আহিছে, লাহে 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 মজা লাহে লাহে বঢ়িয়া, লাহে লাহে চিঙিল। তো এনেকৈ চিঙে কিছুমানে, আৰু কিছুমানে বুঢ়াকৈ উলিয়াই আহে। তো এইটো চাওচোন, নাৰী এইটো শেষ চিয়ে নাৰী উলিয়াই আহি যায়। আৰু এইটো চিঙি গ'ল লাহে লাহে, লাহে লাহে আহিছে ৱাও মজা। এইডাল আছে লাহে লাহে চিঙি গ'ল। আৰু আছে এইফালে এইটো চিঙিছোঁ, শুনিছে। তো পালোঁ মই কেইডাল মানে এতিয়া, আৰু চাম বিচাৰিম, আৰু ওচৰত চাওঁ কম মাছ নেকি। এনেকৈ বিচাৰি আছোঁ, মই আপোনাক দেখাইছোঁ বুলি দিয়া আজি। তো আমাৰ লোকেল শাক মানে নেগুম, নেগুমটো আমি কেনেকৈ বিচাৰি বিচাৰি খাওঁ, কেনেকৈ পাওঁ, তেওঁলোকে চাই আছোঁ। আপোনালোকে ৰুব আৰু অলপ পালোঁ, মানে দেখা পাইছোঁ এতিয়া কোনোবা এটাই উগুলিছিল, কিন্তু এইবিলাক ৰহি গৈছে। তো মই এইবিলাক লাহে লাহেকৈ উগুলোঁ বা বদলোঁ। তো আপোনালোকে চাই থাকিব, মই এতিয়া উগুলোঁ।
এতিয়া আৰু বাজা লাহে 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 নাৰি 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 ৱাও নাৰি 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 চাবা নাৰি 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 চিঙি চিঙি ইমান উঠা নাই হৈ যাব তো এইকেইটা পালোঁ আৰু আছে তো গাইছ আজি বহুত ঘূৰিলোঁ আৰু এতিয়া ঘৰত যাই আছোঁ ভাল লাগিল বহুত এতিয়া লাহে লাহে যাই আছোঁ তো পালোঁ অলপ নাপাওঁ নহয় মানে এইখিনি বেছোঁ তো জেগানা বানাইগানা খাব লাগিব অ'কে ঠিক মানে এই নিগমখিনি বাল্টিঙত যদি থৈ দিয়ে মানে পানী দুই তিনি ঘণ্টামান তো বহুত ভাল হয় মানে গোটেইখিনি মাটিখিনি মানে ঢিলা হৈ কিনে নিজে এফিৰি যায় তাৰপিছত মানে ভালকৈ ধুব লাগে দুই তিনিবাৰমান চাফা চাফাকৈ ধুব লাগে আৰু ধুই কিনে মানে ভাজি খাব পাৰি মানে কিছুমানে মাংসৰ লগত খায় কিছুমানে মুৰ্গী মাংসৰ লগতো খাব পাৰে যিকোনো মাংস পূৰা মিলি যাব আৰু কোনে কোনে খাই পাইছে এইটো বস্তু মানে এই নিগমটো তো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব যে গম পাম আৰু কি ঠিক এনেকৈ ধুই কিনে মানে সৰু সৰু কি দাৱা দি বা কাঠি দি শিকাব লাগিব তেতিয়া মানে মজা হ'ব মানুহৰ কাৰণে তো মই আজি এইটো ভিডিঅ'ত খোৱাখিনি দেখাব পাৰোঁ আৰু যদি আপোনালোকে বিচাৰে তো খোৱাটো দেখাব লাগে তো কেনেকৈ বনাই খায় মই আপোনালোকক দেখাই দিম তো আপোনালোকে চাই থাকিব তাৰ আগতে কিন্তু কমেণ্ট কৰিব তেতিয়াহে খাই দেখাম আপোনালোকক